আমি প্ৰথমতে আপোনালোকৰ চেনেলৰ মাধ্যমেদি ভোগালীৰ আন্তৰিক অভিনন্দন তথা ইংৰাজী নৱবৰ্ষৰ আন্তৰিক অভিনন্দন তথা শুভেচ্ছা জ্ঞাপন কৰিছোঁ। তো বিগত বছৰৰ দৰে এই বুলিও আমি তালগুৰিবাসী ৰাইজে অৰ্থাৎ উদযাপন সমিতিয়ে আমি চন্দ্ৰযান আৰ্হিত এটা আমি চন্দ্ৰযান নিৰ্মাণ কৰি ওলাইছোঁ, চন্দ্ৰযান 3 নিৰ্মাণ কৰি ওলাইছোঁ। আৰু ইয়াৰ লগতে আৰু আমি কিছুমান আমি প্ৰদৰ্শনীমূলকভাৱে কিছুমান শৰাই আৰু কিছুমান খেতিৰ সঁজুলি যিটো নেকি আজি বিলুপ্তৰ পথত আজি সমাজে দেখিবলৈ নাপায় বা নাইকিয়া হৈ গ'ল, সেইবিলাক আমি প্ৰদৰ্শনীমূলক দেখুৱাবৰ কাৰণে আমি ইয়াত সাজি উলিয়াইছোঁ। তো উৰুকাৰ দিনত আমি উৰুকাৰ দিনাখন আমি সকলোৱে মিলি ইয়াত ভোজ ভাত খাম, ভোজ ভাত খোৱাৰ এটা আমি আয়োজন কৰিছোঁ। লগতে পিছদিনাখন আমি কিছুমান মাংগলিক অনুষ্ঠানৰ মাধ্যমেদি আমি কিছুমান পূজা পাৰ্বণৰো আমি আয়োজন কৰিছোঁ। লগতে আমাৰ গীতা পাঠ হেৰি কৰা হ'ব, পাঠ কৰা হ'ব। আৰু তাৰপিছতে আমি কিছুমান আমন্ত্ৰিত অতিথিক আমি আমন্ত্ৰণ কৰি আনিছোঁ আৰু সেইবিলাকৰ মাধ্যমে আমি কাৰ্যসূচীবিলাক ৰূপায়ণ কৰিম। তো আমাৰ ইয়াত আমি আচলতে আপোনাৰ 15-20 দিনৰ পৰা আমি কাম ইয়াত কৰি আছোঁ, আমি লাগি আছোঁ। এইবিলাক সৰঞ্জামবিলাক তৈয়াৰ কৰাৰ কাৰ্যত আমি লাগি আছোঁ আৰু দুই এদিনৰ ভিতৰতে অলপ সময় বাকী আছে, দুই এদিনৰ ভিতৰতে কাম আমাৰ সম্পূৰ্ণ হৈ যাব। আমি উৰুকাৰ দিনাখন বাকীবিলাকতো আমাৰ আচলতে যিবিলাক সাজি ওলাইছে ইয়াৰ এই বাকীবিলাক বস্তু আমাৰ প্ৰদৰ্শনীমূলক, কেৱল যিটো আমাৰ ভেলাঘৰ এটা মেজি সাজি ওলাইছে দীঘলকৈ সেইটো আমাৰ জ্বলোৱা হ'ব আৰু বাকীবিলাক প্ৰদৰ্শনীমূলক, কেৱল এটাইহে জ্বলোৱা হ'ব আৰু বাকীবিলাক আমাৰ প্ৰদৰ্শনীমূলকভাৱে থাকি যাব। জয় জয়তে আপোনালোকৰ মাধ্যমৰ যোগেদি সমূহ অসমবাসী ৰাইজক ভোগালী বিহু তথা ইংৰাজী নৱবৰ্ষৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিলোঁ। এইবেলি আমি তালগুৰিৰ গাঁওবাসী ৰাইজে আৰ্হি হিচাপত চন্দ্ৰযান এখন সাজি ওলাইছোঁ। চন্দ্ৰযানখন এটা প্ৰদৰ্শনীমূলক হ'ব আচলতে, আৰু লগতে তাৰ লগত সংগতি ৰাখি কিছুমান খেতিৰ সঁজুলি যিবিলাক প্ৰায় বিলুপ্ত প্ৰায় আমাৰ আজিকালি চহা জীৱনত প্ৰায় নাইকিয়াই হৈ গৈছে, সেইখিনি আমি তাৰ আৰ্হিত কিছুমান বস্তু সজাইছোঁ যে এইখিনিয়ে মানে আমাৰ এইবেলি ভোগালী বিহুৰ মানে বিশেষ। আজি প্ৰায় 25 দিনমানৰ পৰা আৰম্ভ কৰিছোঁ আৰু 2-3 দিনমান পিছত আমাৰ মানে কামখিনি শেষ হৈ যাব সম্পূৰ্ণ। কাৰ্যসূচী প্ৰথম উৰুকাৰ ৰাতি আমি গাঁৱৰ চবে মিলি ৰাতি ভোজ ভাত খাম। তাৰ দ্বিতীয় দিনা নীতি নিয়মৰ মাধ্যমেৰে ভেলাঘৰ জ্বলোৱা হ'ব, বিশিষ্ট কিছুমান ব্যক্তিক আমন্ত্ৰিত ব্যক্তিক আমাৰ বিহু মঞ্চত মাতিছোঁ, তেখেতসকলে হতুৱাই আমি মানে এইটো দাহন কৰা হ'ব। সেইবুলি আমি পোনপ্ৰথমে আমি তালগুৰি বিহু উদযাপন সমিতিৰ তৰফৰ পৰা সমূহ অসমবাসী ৰাইজলৈ ভোগালী বিহুৰ তথা ইংৰাজী নৱবৰ্ষৰ শুভেচ্ছা তথা আন্তৰিক অভিনন্দন জ্ঞাপন কৰিছোঁ। তো আমি বিগত বছৰৰ দৰে এইবেলিও আমি তালগুৰি বিহু উদযাপন সমিতিয়ে আমি চন্দ্ৰযান 3 আৰ্হিৰে আমি এটা ভেলাঘৰ সাজি উলিয়াইছোঁ আৰু ইয়াৰ লগতে আৰু আমি কিছুমান প্ৰদৰ্শনীমূলক কিছুমান আমি সৰঞ্জাম আমি সাজি উলিওৱা হৈছে। আমি মানে খেতিৰ লগত সংগতিৰ সেই কিছুমান মানে যিবিলাক নেকি আজি বিলুপ্তৰ পথত আজি দেখিবলৈ পোৱা নাযায় সেইবিলাক বস্তু আমি দেখুৱাবৰ কাৰণে আজি আমি সাজি উলিয়াইছোঁ কিছুমান বস্তু।